হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' ল'লে উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি এটা ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যন আৰু সেই ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যনটো হৈছে ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন আছাম ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্ট থ্ৰী দুশ আঠটা গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেন্স আছিলে ত' আপোনালোকে জানে অলৰেডি এইটোৰ কাৰণে অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈ গৈছিলে ত' বহুত আগতেই একচুৱেলি এইটো বছৰৰে ফেব্ৰুৱাৰী সাত তাৰিখৰ পৰা ফেব্ৰুৱাৰীৰ আঠাইছ তাৰিখলৈকে অনলাইন এপ্লিকেশ্যন হৈছিলে এতিয়ালৈকে পৰীক্ষা হোৱা নাই যোনটো এপ মানে এডভাৰ্টাইজমেণ্ট আছিলে টুৱেণ্ট চেভেন ফেব্ৰুৱাৰীটো টুৱেণ্টি ছেকেণ্ড ফেব্ৰুৱাৰীলৈকে অনলাইন এপ্লিকেশ্যন হৈছিলে দুহেজাৰ আঠটা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ভেকেঞ্চিৰ কাৰণে গ্ৰেড থ্ৰীত টেকনিকেলটোত প'ষ্ট আছিলে ওৱান থাউজেণ্ড থাৰ্টি ওৱান এহেজাৰ একত্ৰিছটা আৰু যোনটো গ্ৰেড ফ'ৰৰ আছিলে গ্ৰেড থ্ৰীৰ নন টেকনিকেলৰ আছিলে তিনিশ বিছটা প'ষ্ট ত' ইয়াৰ কাৰণে অলৰেডি অনলাইন এপ্লিকেশ্যন হৈ গ'ল আৰু গ্ৰেড ফ'ৰ প'ষ্ট আছিলে ছিক্স হাণ্ড্ৰেড ফিফটি চেভেনটা ঠিক আছে ত' অ'ভাৰঅল তেনেকুৱা ভেকেঞ্চি দুহেজাৰ আঠটা ভেকেঞ্চিজ আছিলে ত' ইয়াৰ লগতে এতিয়া নতুনকৈ অনলাইন এপ্লিকেশ্যনটো হৈ গৈছিলে কিন্তু ধৰক পৰীক্ষা অনুষ্ঠিত কৰা নাছিলে আৰু তাৰ লগতে এতিয়া আকৌ নতুনকৈ ষ্টাফ নাৰ্ছ নাৰ্চেছৰ প'ষ্ট ইয়াতে এড কৰা হৈছে তিনিচুকীয়া মেডিকেল কলেজৰ কাৰণে ইয়াতে ইজ দা দা ৰিজিউম অনলাইন এপ্লিকেশ্যন প্ৰচেছ ইজ অনলি টু ফিল দি প'ষ্ট অফ ষ্টাফ নাৰ্চেছ ইন দি ৰিচেণ্টলি এষ্টাব্লিছ তিনিচুকীয়া মেডিকেল কলেজ এণ্ড হস্পিটেল হেন্স কেণ্ডিডেটছ কেন এপ্লাই অনলি ফৰ ষ্টাফ নাৰ্ছ প'ৰ্চ ডিউৰি দি ডিছ পিৰিয়ড অফ ফিফটিন ডিচেম্বৰ টু টেণ্ড টুৱেণ্টি থ্ৰী টু টুৱেণ্টি ছিক্স ডিচেম্বৰ টু টেণ্ড টুৱেণ্ট থ্ৰী তই এই অনলাইন এপ্লিকেশ্যনটো অলৰেডি অভাৰ হৈ গৈছিলে ফেবুৱাৰী আঠাইছ তাৰিখলৈকে পৰীক্ষা এইটো নহ'লে ত' সেইটো কাৰণে তাৰপিছত এতিয়া আকৌ নতুনকৈ ষ্টাফ নাৰ্চেছৰ ষ্টাফ নাৰ্ছৰ প'ষ্টৰ ভেকেঞ্চিছখিনি ফিল কৰিবৰ কাৰণে এই পৰীক্ষাটোৰ আণ্ডাৰতে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনেৰে আকৌ ৰিজিউম কৰিছে অনলাইন এপ্লিকেশ্যনটো পোন্ধৰ ডিচেম্বৰৰ পৰা ছাব্বিছ ডিচেম্বৰলৈকে অ'পেন কৰিছে ছ' ডেট তিনিচুকীয়া মেডিকেল কলেজৰ কাৰণে ষ্টাফ নাৰ্ছৰ যোনখিনি প'ষ্ট আছে সেইখিনি ফিল কৰিবৰ কাৰণে অনলাইন এপ্লিকেচন কেণ্ডিডেটছসকলে কৰিব পাৰে ত' কোনোবা যদি ষ্টাফ নাৰ্ছৰ কাৰণে এলিজিবল বা ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেওঁলোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰে ইয়াতে কেণ্ডিডেটজন ইণ্ডিয়ান চিটিজন হ'ব লাগিব কেণ্ডিডেটজনৰ বয়স ওঠৰ বছৰৰ পৰা চল্লিছ বছৰৰ ভিতৰত হ'ব লাগে ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত আৰু এজ ৰিলেক্সেশ্যন আছে আপাৰ এজ ৰিলেক্সেশ্যন অ' বি চি এম অ' বি চিৰ কাৰণে থ্ৰী ইয়াৰ্ছ এছ চি এছ টিৰ কাৰণে ফাইভ ইয়াৰ্ছ পি ডাব্লিউ বি ডিৰ কাৰণে দহ বছৰ আৰু কেণ্ডিডেটজনৰ এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্ট্ৰেশ্যন হ'ব লাগিব অসমতে এমপ্লয়মেণ্ট এক্সেঞ্জৰ নাম এপ্লিকেশ্যন ফিজ নাই গোটেইটো ফ্ৰী হয় আৰু কাৰোবাৰ যদি কিবা কুৱেৰিজ থাকে তেতিয়াহ'লে এইটো নাম্বাৰ এইট নাইন টু নাইন টু জিৰ' ছেভেন ছিক্স ছিক্স এইট ইয়াতে কণ্টেক্ট কৰিব সোমবাৰ পৰা শনিবাৰৰ ভিতৰত ৰাতিপুৱা দহটাৰ পৰা ছটা বজাৰ ভিতৰত ঠিক আছে অনলাইন এপ্লিকেশ্যন কৰোঁতে কৰিবৰ কাৰণে ডি এম ই আছাম ৰিক্ৰুইটমেণ্ট প'ৰ্টেলত যাব পাৰিব বা তেনেকৈ অফিচিয়েল ৱেবছাইটোত গৈ পেলাই এপ্লাই কৰিব পাৰিব তো আপোনালোকে সেইখিনি এপ্লাই কৰিব পাৰিব যিসকল আছে পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফাৰ চিগনেচাৰ স্কেন কপি তাতে অনলাইন এপ্লিকেশ্যন কৰোঁতে আপ আপল'ড কৰিব লাগিব আপোনালোকে এবাৰ অফিচিয়েল ৱেবছাইটত গৈ গোটেই বস্তুটো এবাৰ চাই ল'ব কেনেকুৱা কি কি কোৱালিফিকেশ্যনৰ ডিটেইলছটো আছে মই ইমান বেছিকৈ নকওঁ অলৰেডিটো হৈয়ে গ'ল যিসকলে কৰিছিলে এতিয়া খালী জাষ্ট ষ্টাফ নাৰ্ছৰ কাৰণে তিনিচুকীয়া মেডিকেল কজৰ কাৰণে অনলাইন এপ্লিকেশ্যন খুলি দিছে ষ্টাৰ্টিং ডেটত অনলাইন এপ্লিকেশ্যন ফিফটিন ডিচেম্বৰ লাষ্ট ডেটৰ অনলাইন এপ্লিকেশ্যন টুৱেণ্টি ছিক্স ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী তো ইমানেই আছিলে এইখিনি জনাব কাৰণে ভিডিঅ'টো বনালোঁ মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভ আৰু চিনাকি এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটবিলাক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত ল'ম তেওঁলোকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল ডি স থাকলে মাইন টেক ইয়ার ফ্রেন্স ভারত মাতা কি জি অসম